Hello students, welcome to Srenikota. Ami class 6 science or chapter number 5 separation of substances to discuss kori asilu. ঠিক আছে আমি আগৰ পাৰ্টবোৰত মেথডস অফ সেপাৰেশন পঢ়িছিলো যে আমি কি মেথড ইউজ কৰি বস্তুবোৰ সেপাৰেট কৰিব পাৰো পঢ়িছিলো আজি আমি পঢ়িম তোমাৰ sedimentation, decantation আৰু filtration ঠিক আছে যাক অসমীয়াত কোৱা হয় অবক্ষেপন আচ্ছাদন আৰু পৰিস্ৰাবন ঠিক আছে আজি ভিডিওটো তোমালোকে ভালদৰে পঢ়িবা So, our first line to say, sometimes it may not be possible to separate components of a mixer by winnowing and hand picking. So, ketiaba amar usot jibur mixer thake thik ase hebur ami hatere separate koibo nwaribo paru মানে যেতিয়া কণিকাবোৰ তোমাৰ বহুত সৰু সৰু হয় তেতিয়া এনুকা কিছুমান কণিকা আমি হাতেৰে উঠাই extra কৰিব নোৱাৰিব পাৰো ঠিক আছে সেপাৰেশন কৰিব নোৱাৰিব পাৰো for example there may be lighter impurities like dust or soil particles in rice or pulses ঠিক আছে এই আমি যে বজাৰৰ পৰা কিনি আনো বা আমি খেতি যে কৰি যে পাও চাউলবোৰত ঠিক আছে হে চাউলবোৰত বহুত এনুকা আমাৰ সৰু সৰু particles mix হৈ থাকিব পাৰে ঠিক আছে হাতেদি সাফা কৰিব নোৱাৰো বা হাতেদি আমি সেপাৰেট কৰিব নোৱাৰো such impurities separated from rice or pulses before cooking he খাদ্য বস্তু ৰন্ধাৰ আগত চোৱা আমাৰ যেতিয়া চাউলটো পাম চাউলত যেতিয়া তোমাৰ লেতেৰা বস্তু থাকিব বা আমাৰ ডাইলত লেতেৰা বস্তু থাকিব সেই বস্তুখিনি আমি ডাইৰেক্ট বনাব নোৱাৰো হয়নে বনোৱাৰ আগত আমি ৰন্ধাৰ আগত হেবোৰ আমি এক্সট্ৰা কৰি ল'ব লাগিব হেতুকে কৈছে তোমাৰ যে how are such impurities separated from rice or pulses before cooking cooking কৰাৰ আগত সেই impurity বোৰ কেনেকৈ আমি সেপাৰেট কৰিব পাৰিম rice or pulses are usually washed before cooking আমাৰ শস্য আৰু চাউলবোৰ বনোৱাৰ আগত ধুই লোৱা হয় when you add water to this যেতিয়া তুমি এইবোৰত পানী মিক্স কৰিবা the impurities like dust and soil particles get separated জিয়া যেতিয়া আমি পানী মিক্স কৰিম ঠিক আছে তেতিয়া তোমাৰ ধুলিবোৰ আৰু soil particles বোৰ এক্সট্ৰা হৈ যায় সেপাৰেট হৈ যায় these impurities go into water ঠিক আছে আৰু এই impurity বোৰ পানীত মিক্স হৈ যায় বুকাময় পানী এটা সৃষ্টি হৈ যায় ন যদি তোমাৰ বেছি ধুলি কণা থাকিব সো হেতু কথা কৈছে which becomes a little muddy আৰু এটো বুকাময় হৈ পৰে now what will sink to the bottom of the vessel rice or dust যেতিয়া তুমি চাউলত তোমাৰ ধুলি থাকিব ঠিক আছে তাত যেতিয়া আমি পানী মিক্স কৰিম পানী মিক্স কৰিলে হি আমাৰ টেমাটোৰ তলত কি পৰিব বুলি কৈছে এই চাউলখিনি পৰিব নে ধুলি কণাবোৰ পৰিব তোমালোকক খুদিছে why have you seen that the vessel is tilted to pour out the dirty water এটা তুমি চোৱা ঠিক আছে সাপোজ আমাৰ এটা ভেসেল আছে এনেকুৱা এটা তাত আমাৰ বহুত ধৰণৰ চাউল আছিল আৰু কিছুমান তা ধুলি কণাও আছিল ঠিক আছে আমি ইয়াত যেতিয়া পানী মিক্স কৰিম তেতিয়া তোমাৰ কি হ'ব এই তলত চাউলবোৰ থাকি যাব আৰু ওপৰত তোমাৰ বুকাময় পানীখিনি হৈ যাব এই বুকাময় পানীখিনি কেনেকৈ সৃষ্টি হ'ল এই আমি যে ঢালিছিলো পানীখিনি আমি ঢালা পানীখিনি লগত ধুলি কণাবোৰ মিক্স হৈ যাব আৰু তাৰ ফলত এনেকুৱা আমি বুকাময় পানী এটা পাই যাম ঠিক আছে সেইকাৰণে কৈছে তোমাৰ have you seen that the vessel is tilted মানে হেলনিয়া to pour out the dirty water ইয়াত যেনেকৈ তোমাৰ dirty water ৰখি থাব ঠিক আছে তেতিয়া এই তোমাৰ ভেসেলটো এই পাত্ৰটো তোমাৰ অলপ বেকা কৰি দিয়া হয় এনেকৈ তোমাৰ বেকা কৰি দিয়া হয় ঠিক আছে বেকা কৰি পিলে ইয়াৰ পৰা পানীখিনি তোমাৰ পেলাই দিয়া হয় ঠিক আছে আৰু তলত চাউলখিনি থাকি যায় when the heavier components in a mixer settles after water is added to it the process is called sedimentation আৰু যাক অসমীয়াত অবক্ষেপন বুলি কোৱা হয় সোৱা sedimentation process টোত কি হয় heavier components in a mixer settles after water is added to it সোৱা এটা মিক্সাৰ আছে ইয়াত কিছুমান heavier particles আছে আৰু ইয়াত কিছুমান lighter particles আছে ঠিক আছে পাতল আৰু heavy particles কিছুমান আছে হে পানী মিক্স কৰি দিয়া পিছত তোমাৰ heavy particles বোৰ যে তলত পৰি যায় এইটোকে কোৱা হয় তোমাৰ sedimentation বুলি অবক্ষেপন বুলি আৰু পাতল পাৰ্টিকলছ বোৰ পানীৰ লগত মিক্স হৈ ওপৰত উপঙি থাকে ঠিক আছে এইটো কোৱা হয় sedimentation তোমালোকৰ পৰীক্ষাত খুদিব পাৰে যে what is sedimentation তেতিয়া তোমালোকে কবা when the heavier components in a mixer settles after water is added to it
দ্য প্ৰচেছ ইজ কল্ড sedimentation ঠিক আছে এটা নেক্সট তোমাৰ লাইনটো চোৱা when the water along with the dust is removed the process is called decantation or decantation to অসমীয়াত কয় আশ্ৰাৱণ ঠিক আছে when the water along with the dust is removed এই যে আমি টেমাটো তুমি হেলনিয়া কৈ দিলু হেলনিয়া কৈ দিয়া পিছত তোমাৰ এই পানীখিনি যে পেলাই দিলু এই পানীখিনি পেলাই দিয়া প্ৰচেছটোকে কোৱা হয় তোমাৰ decantation বুলি decantation ঠিক আছে এই পানীখিনি পেলাই দিয়া প্ৰচেছটো কোৱা হয় decantation আৰু হেভি পাৰ্টিকলছ বোৰ যে তলত ৰখি গল এটো কোৱা হয় তোমাৰ sedimentation ঠিক আছে এটা sedimentation আৰু এটা হল decantation ডিফাৰেন্সটো সদায় মনত ৰাখিবা এটা চোৱা let us find a few other mixture that can be separated through sedimentation and decantation আৰু তুমি এনেকে sedimentation আৰু decantation কৰি সেপাৰেট কৰিব পৰা মিক্সাৰ কেইটামান তোমাক উদাহৰণ দিব দিছে তাৰপিছত চোৱা the same principle is used for separating a mixture of two liquids that do not mix with each other the same principle is used for separating a mixture of two liquids that do not mix with each other আৰু same process তোমাৰ এই sedimentation আৰু decantation সেই দুইটা process এ ইউজ কৰে কি হয় তোমাৰ কিছুমান লিকুইডছত মিক্স নহয় যেনেকৈ তেল আৰু পানী এনেকুৱা মিক্স নোহোৱা লিকুইডবোৰ সেপাৰেট কৰিবলৈ তোমাৰ sedimentation আৰু decantation ইউজ কৰে for example oil and water from their mixture can be separated by this process এই মাত্ৰ জাস্ট কলো তোমালোকক oil আৰু তেল আৰু পানীৰ মিক্সাৰ এটা তোমাৰ এই প্ৰসেছটো দি সেপাৰেট কৰা হয় if a mixture of such liquid is allowed to stand for some time they form two separate layers so হেতুৱে suppose এটা ভেসেল আছে ইয়াত তোমাৰ oil আৰু তেলৰ মিক্সাৰ এটা আছে ঠিক আছে যদি তুমি অলপ সময় ৰখা তেতিয়া কি হ'ব তোমাৰ ধুনিয়াকে অলপ সময় যদি খনো লৰছ নকৰাকৈ থৈ দিয়া তেতিয়া এই পাত্ৰটো তোমাৰ তলত পানীখিনি ৰখি যাব আৰু ওপৰত ধুনিয়াকে তোমাৰ তেলৰ লেয়াৰ এটা বনি যাব ঠিক আছে এই লেয়াৰটো যে বনি গল এটোকে কোৱা হয় তোমাৰ sedimentation ঠিক আছে the component that forms the top layer can be separated by decantation ঠিক আছে এই ওপৰ টপ লেয়াৰ মানে ওপৰ যেটো লেয়াৰ বনিব তেলৰ লেয়াৰটো সেই তেলৰ লেয়াৰটো আমি decantation কৰি এক্সট্ৰা কৰি দিব পাৰিম আৰু decantation মানে কি কোৱা হয় তোমাৰ এই ভেসেলটো tilted কৰি হেলনিয়া কৰি পেলে ওপৰ লেয়াৰটো পেলাই দিয়া দিম আমি তাকে কোৱা হয় তোমাৰ decantation বুলি let us again consider a mixture of a solid and liquid আকৌ তোমাৰ এটা সলিড আৰু এটা লিকুইডৰ মিক্সাৰ এটা কনসিডাৰ কৰিব দিছে ধৰিব দিছে আফটাৰ প্ৰিপেয়াৰিং টি what do you do to remove the tea leaves চাহ বনোৱাৰ পিছত তোমালোকে চাহপাতৰ গুৰিবোৰ পেলাবলৈ কি মেথড ইউজ কৰা ট্ৰাই decantation আমাক decantation ট্ৰাই কৰিব দিছে decantation ট্ৰাই কৰিব মানে কি দিছে সাপোজ ইয়াত আমি চাহ বনালো ইয়াত তোমাৰ চাহ পানী আছে চাহখিনি আছে আৰু ইয়াত অলপ চাহপাত বাকি আছে ঠিক আছে অলপ সময় আমি ৰখিব দিম তাৰ পিছত আমি যেতিয়া লাহেকে চাহখিনি বাকি দিম এই তলত তোমাৰ চাহপাতবোৰ ৰখি যাব ঠিক আছে এটোকে কোৱা হয় তোমাৰ decantation বুলি it helps a little এটো অলপ সহায় কৰে but do you still get a few leaves in the tea সোৱা আমি এনেকে চাহখিনি যদি কাপত বাকি লওঁ তেও আমি তোমালোকে লক্ষ্য কৰিবাচোন এনেকে বাকা পিছতো তোমালোকৰ চাহৰ কাপটোত অলপ তোমাৰ চাহপাত বাকি যায় সম্পূৰ্ণভাৱে চাহপাতখিনি ৰখি না যায় ঠিক আছে নাও pour the tea through a strainer আৰু এটা তোমাক সাকনি এখনৰ মাজেদি চাহখিনি বাকিব দিছে আকৌ did all the tea leaves remain in the strainer সোৱা এটা তোমাক লক্ষ্য কৰিব দিছে যে সেই সাকনিখনত সকলো ধৰণৰ চাহপাত ৰখি গল নে the process is called filtration আৰু আমাৰ ৰখি যাব সোৱা ঠিক আছে যেটা তুমি সাকনি এখনত চাহ বাকিবা তেতিয়া সেই সাকনিখনত সকলো ধৰণৰ চাহপাত ৰখি যাব আৰু এই প্ৰসেছটোকে কোৱা হয় তোমাৰ filtration এটা বুজি পালা তোমাৰ ডিফাৰেন্সটো কি sedimentation আছিল হেভি বস্তুবোৰ তলত ৰখি যোৱাটো ঠিক আছে decantation আছিল এই ওপৰত ভৰা লেয়াৰটো তোমাৰ ভেসেলটো বেকা কৰি পানীখিনি পেলাই দিয়াটো কোৱা আছিল তোমাৰ decantation এটা filtration মানে কি সেকনি এখনৰ মাজেদি আমি যদি পাৰ কৰি দিও লিকুইডটো তাত কিছুমান ডাষ্টবোৰ ৰখি যায় আৰু এটো কোৱা হয় তোমাৰ filtration বুলি which method of separating tea leaves from prepared tea is better decantation or filtration এটা কোনটো মেথড ভাল decantation ভাল নে filtration টো ভাল of course filtration বেছি ভাল কাৰণ কিয় চাহপাত অকনো ৰখি না থাকে figure 5.8 separating two components of a mixer
by sedimentation and decantation. এইটোৱে তোমাৰ ইয়াত sedimentation আৰু decantation কৈ সেপাৰেট কৰিছে ইয়াত হেভি পাৰ্টিকলবোৰ তলত ৰখি গৈছে তাৰপিছত এটা গ্লাছৰ পৰা ইটো গ্লাছ লৈ decantation কৰিছে এটো হল তোমাৰ sedimentation এটো হল তোমাৰ decantation ঠিক আছে এতিয়া চোৱা let us now consider the example of water that we used আমি ইউজ কৰা পানীৰ উদাহৰণটো লোৱা do all of us at all times get safe water to drink আৰু আমি সকলোৱে পৰিষ্কাৰ পানী পাওনে খাবলৈ sometimes water supply through the taps may be muddy আৰু কেতিয়াবা আমাৰ টেপত যোনবোৰ পানী আহে সেইবোৰ বোকাময় হ'ব পাৰে the water collected from ponds or rivers may also be muddy আৰু আমি নদী বা পুখুৰী পৰা লোৱা পানীখিনিও বোকাময় হ'ব পাৰে especially after rains let us see আৰু বৰষুণৰ পিছতো বেছিকৈ বোকাময় পানী পাওঁ আমি let us see if we can use some methods of separation to remove insoluble impurities like soil from the water আৰু এতিয়া আমি চাওঁ আছোন আমি কিছুমান এনেকুৱা পানী পাওঁ নেকি যাৰ থ্ৰু দি আমি এই লেটেৰা বস্তুখিনি পানীৰ পৰা এক্সট্ৰা কৰিব পাৰো ঠিক আছে আমি এনেকুৱা কিছুমান মেথড পাওঁ নেকি ঠিক আছে তো আহা এটা আমি এক্টিভিটি 5 টো চাওঁ এক্টিভিটি 5 collect some muddy water from a pond or a river এখন নদী বা তোমাৰ পুখুৰীৰ পৰা অলপ বোকাময় পানী লোৱা if it is not available mix some soil to water in a glass আৰু যদি তোমালোকৰ ওচৰত নদী বা পুখুৰী নাই তেন্তে তোমালোকে কি কৰিবা অলপ মাটি পানীত মিক্স কৰি বলে বোকাময় কৰি লবা ঠিক আছে গ্লাছ এটাত let it stand for half an hour আৰু এটো তুমি আধা ঘণ্টা ৰখিব দিবা লৰচৰ নকৰাকৈ observe the water carefully and note your observation আৰু এই পানীখিনি ভালদৰে লক্ষ্য কৰা আৰু কি দেখিছা বহি লিখি ৰাখা ঠিক আছে does small soil settle at the bottom of the water আৰু সোৱা হি সৰু সৰু মাটি কণিকাবোৰ তোমাৰ গ্লাছটো তলত মানে পানীৰ তলত ৰখি যাব why what will you call this process এই processটো তুমি কি কবা we will call this process sedimentation ঠিক আছে আমি এই processটো কি কম sedimentation বুলি কম আমি আগৰ ক্লাছত অলপ আগত পাই আহিছিলো ঠিক আছে now slightly tilt the glass আৰু গ্লাছটো অলপ বেকা কৰি দিয়া without disturbing the water পানীখিনি লৰচৰ নোহোৱাকৈ let the water from top flow onto the another glass আৰু এই গ্লাছটোৰ পৰা অলপ বেকা কৰি আৰু এটা গ্লাছত পানীখিনি বাকি দিয়া what will you call this process এই processটো তুমি কি কবা এই processটোক আমি কম decantation বুলি decantation is the water in the second glass still muddy or brown in color is the water in the second glass ঠিক আছে এই সেকেন্ড গ্লাছত যে আমি বাকি দিলু এটা গ্লাছৰ পৰা আৰু এটা গ্লাছত যে আমি বাকি দিলু ঠিক আছে এইখিনি এটা তুমি মাদি হয় না বুকাময় হয় নেকি খুদিছে now filter of course বুকাময় হ'ব অলটো বুকা থাকিবই তুমি একদম বুকাময় পানী এখিনি পৰা এটা গ্লাছত বাকি দিলে সম্পূৰ্ণ পৰিষ্কাৰ পানী পাই নজুৱা ঠিক আছে decantation কৰি বাকি দিলে আমি সম্পূৰ্ণ পৰিষ্কাৰ পানী পাই না যাও now filter it did the tea strainer work আৰু এটো তুমি ফিল্টাৰ কৰা কি দি সেকনিয়াখন দি আমি পানীখিনি বাকি দিলো আমি আকৌ পৰিষ্কাৰ বগা পানী পাই না যাও ঠিক আছে let us try filtering the water through a piece of cloth ঠিক আছে let us try filtering the water through a piece of cloth so let us try আকৌ আমি ট্ৰাই কৰিব আছে কি filtering the water পানীখিনি ফিল্টাৰ কৰিব আছে কি হেদি piece of এখন কাপোৰৰ মাজেদি ঠিক আছে in a piece of cloth small holes or pores remain in between the oven threads ঠিক আছে so এখন কাপোৰৰ তোমাৰ সৰু সৰু কিছুমান কি হোল থাকে ঠিক আছে সেই হোলবোৰ মাজেদি পাৰ কৰিলো আমি তাত বুকাময় পানীখিনি সাফা হৈ না যায় সেই বুকাময় হৈ থাকিব আমি পৰিষ্কাৰ পানী পাই না যাও this pores in a cloth can be used as a filter আৰু সাকনিখনত যেনেকৈ তোমাৰ হোল থাকে তেনেকৈ কাপোৰটো হোল থাকে সৰু সৰু সাকনিখনৰ হোলবোৰ অলপ ডাঙৰ হয় বাট কাপোৰৰ হোলবোৰ অলপ সৰু হয় বাট সেইবোৰ তোমাৰ সাফিচিয়েন্ট নহয় যে পানীখিনি পৰিষ্কাৰ কৰিবলৈ ঠিক আছে এতিয়া হা if the water is still muddy impurities can be separated by a filter that has even smaller pores if the water is still muddy আৰু পানীখিনি যদি এটাও বুকাময় হৈ থাকে impurities can be separated by a filter that has even smaller pores তেতিয়া আমি এনেকুৱা এটা ফিল্টাৰ ইউজ কৰিব লাগিব যত কাপোৰৰ মাজত থকা হোলবোৰ ঠিক আছে তাতকৈ সৰু হোল আমি এনেকুৱা বিচাৰিব লাগিব তেনেকুৱা ফিল্টাৰ ল'ব লাগিব যে কাপোৰৰ হোলতকৈ কম থকা সৰু হোল আমি বিচাৰিব লাগিব ঠিক আছে a filter paper is one such filter that has very fine pores in it আৰু filter paper তোমাৰ আমি কাপোৰতকৈ বহুত সৰু হোল থাকে ঠিক আছে
তাৰ মাজেদি পানী পাছ কৰিলে আমি বুকাময় পানীখিনি ৰখি যাব পাৰে Figure 5.9 shows the steps involved in using a filter paper. এই figure 5.9 তো দেখাইছে তোমাৰ steps বোৰ ইউজ কৰিছে দেখাইছে আমি কেনেকৈ ফিল্টাৰ পেপাৰখন ইউজ কৰিম a filter paper folded in the form of a cone দেখিছা এখন ফিল্টাৰ পেপাৰ লৈছে তাৰপিছত কি কৈছে এটা কোন বনাই লৈছে শংকু এটা বনাই লৈছে ফিল্টাৰ পেপাৰখনে is fixed into a funnel ঠিক আছে আৰু এই ফানেল এটা লগাই দিছে চুপি এটা the mixer is then poured on the filter paper আৰু ইয়াৰ মিক্সাৰ খিনি বাকি দিছে solid particles in the mixer do not pass through it and remain on the filter আৰু ইয়াৰ মাজেদি solid particles বোৰ পাৰ হৈ যাব পৰা নাছিলে যিবোৰ আমাৰ কাপোৰ আৰু চাকনিৰ মাজেদি পাৰ হৈ যাব পাৰিছিলে but filter paper খনৰ মাজেদি পাৰ হৈ যাব পৰা নাই fruit and vegetable juices are usually filtered before drinking to separate the seeds and solid particles of palm ঠিক আছে আমি যিবোৰ জুস হাও সেই জুসবোৰ এনেকৈ তোমাৰ সেপাৰেট কৰি লোৱা হয় তা গুটি আৰু জুসবোৰ এক্সট্ৰা কৰি লবলৈ the method of filtration is also used in the process of preparing cottage cheese paneer in our home আমাৰ পনীৰ বনাবলৈ এইটো মেথড ইউজ কৰা হয় you might have seen that for making paneer তুমি দেখিছা যে পনীৰ বনাবলৈ a few drops of lemon juice are added to milk as it boils ঠিক আছে অলপ few drops of lemon juice তোমাৰ নেমুৰ জুসৰ অলপ কি টুপাল মান তোমাৰ গাখীৰ দি দিয়া হয় ঠিক আছে যেটো বইল হৈ থাকে this gives a mixture of particles of solid paneer and a liquid আৰু ইয়াত তোমাৰ এই প্ৰসেসটো তোমাৰ অলপ solid paneer দিয়া গোটা paneer দিয়া আৰু অলপ লিকুইডো থাকে ঠিক আছে the paneer is then separated by filtering the mixture through a fine cloth or a strainer কিন্তু এইবাৰ চাকনি বা কাপোৰ এখন দিয়ে তোমাৰ এই paneer খিনি ৰাখি থলে আৰু পনীৰ থকা লিকুইড খিনি পেলাই দিবলে ঠিক আছে লিকুইড আৰু পনীৰ খিনি এক্সট্ৰা কৰিলে ঠিক আছে যেহেতু পনীৰবোৰ অলপ সাইজত ডাঙৰ হয় সেই কাৰণে ইহতে কাপোৰ বা ষ্টেনাৰ এখনৰ ৰখি গল ঠিক আছে তো আজিলৈ ইমানে আজি তোমালোকে পঢ়িলা যে sedimentation decantation আৰু filtration sedimentation কি হয় এটা ভেসেলত যেতিয়া আমি হেভিয়াৰ বস্তু ৰাখিম আৰু আমি লাইটাৰ বস্তু ৰাখিম তেতিয়া হেভিয়াৰ বস্তুখিনি তলত ৰখি যায় হেতু কয় sedimentation আমি যেতিয়া এটো টিল্ট কৰি ভেসেলটো টিল্ট কৰি এই পাতল বস্তুখিনি পেলাই দিম তেতিয়া তাক কয় decantation আৰু filtration কয় যেতিয়া আমি এখন চাকনি বা তোমাৰ কাপোৰ বা তোমাৰ ফিল্টাৰ পেপাৰ এখন দি মাজেদি এই পানীখিনি পাৰ কৰি দিম তাৰপিছত আমি এই পৰিষ্কাৰ পানী পাই যাম আৰু এই ফিল্টাৰ পেপাৰখনত তোমাৰ ডাস্ট পাৰ্টিকলছ বোৰ ৰখি যাব হেতু কয় তোমাৰ filtration ঠিক আছে তো স্টুডেন্টস আজি ভিডিওটো মই আশা কৰো তোমালোকে ভাল বুজিলা আমি নেক্সট ভিডিওত আমাৰ ইভাপোৰেচনটো ডিসকাস কৰিম ঠিক আছে ইভাপোৰেচন কি হয় আমি বহুত ভালকৈ পঢ়িম বাষ্পীভৱন তো ঠিক আছে আজিলৈ ইমানে থ্যাংক ইউ